1997 চনৰ দিনপুৰলৈ উভতি গল এই সকল ছাত্ৰ। আজি মানে ভাল লাগে সবকে লগ পাইছো, গোটেইখিনি আমি 97 লাগি গৈছো। 97 চনৰ সোণালী শৈশৱলৈ ঘূৰি যোৱাৰ নিচিনা লাগিছে, একদম নিজকে বিৰাট ভাল লাগিছে। মানে কথাই প্ৰকাশ কৰিব পৰা নাই, আমি সকলোৱে আকৌ একেই মানে ইউনিফৰ্ম এটা লগাই লৈছো, সেইকাৰণে ফূৰ্তিতে সকলোৱে। পুৰণি সতীৰ্থসকলক লগ পাই আপোন পাহৰা হৈ পৰিল এওঁলোক। পুৰণি স্মৃতি সোঁৱৰি নষ্টালজিক হৈ পৰিল উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এইসকল ছাত্ৰ। আমাৰ টাইআপ আছিলে গভৰ্ণমেণ্ট বয়জ আৰু গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ। গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলত যদি ছোৱালী কোনোবাই জোকায় আমাৰ ইয়াত ল'ৰা উঠি যায় কিন্তু। তেতিয়া আমাৰ এটা মেমৰি এটা মনত আছে, আমাৰ গৌৰাংগ দত্ত বুলি আছিলে, সি অকণমান কাজিয়া কৰে, সি গৈ মানে কি ৰিকেশ্যনৰ পিছত মনে মনে সি ক্লাছৰ পৰা পলায়, এই জন ফাৰ্ট বা ছেণ্ট মেজত কাজিয়া লাগি আকৌ আহি ক্লাছত সোমাই থাকে, তেনেকুৱা আছিলে। আমি আমি ভাল লাগে মানে সিহঁতি জিকি আহিছে বুলি ক'লে ভাল লাগে এইবিলাক। এটা মোৰ মানে মনত আছে, আমি মাজৰ বেঞ্চত বহোঁ, মাজৰ বেঞ্চত বহিলে কি হয়, আমাৰ গৌৰাংগ দত্তই সদায় কি কি পাৰ হৈ পলায় আৰু মই চবতকৈ আগতে উঠি আমি বাচিবৰ কাৰণে মই বেঞ্চৰ ওপৰত থিয় হৈ ৰৈছোঁ চবতকৈ আগতে। গতিকে আৰু বহুতো এনেকুৱা পুৰণা স্মৃতি আছে। আমাৰ ইয়াতে আগফালে দুজোপামান ডাঙৰ ডাঙৰ তেতেলি গছ আছে, বৰ্তমান সেইকেইজোপা নাই। মই যেতিয়া ইয়াত পঢ়ি আছিলোঁ সেই গছকেইজোপাৰ একদম আগলৈকে গৈছিল, বহুত দীঘল দীঘল তেতেলি তেতিয়া খাইছিলোঁ। আজি কেইদিনমানৰ আগত যেতিয়া মই গ্ৰুপত প্ৰথম এড হওঁ তেতিয়া মোৰ ফটোখন দেখি পিনি কেইটামানে কৈছে এই তেতেলি গছত উঠোৱাটো। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলৰ কথা কৈ পুনৰ ছাত্ৰ অৱস্থালৈ ঘূৰি গ'ল এইসকল প্ৰতিষ্ঠিত ব্যক্তি। আমাৰটো সকলো বিভিন্ন ক্ষেত্ৰত উজলি গৈছে, মানে সকলোৱে ব্যৱসায় হওক, বাণিজ্যতে হওক, চাকৰিত হওক, সকলোৱে মানে নাম জিলিকাই ৰাখিছে চবতে। আমাৰ লগতে IRTS অফিচাৰো হৈছে, আমাৰ লগতে DFO হৈছে, আমাৰ লগতে ডক্টৰো হৈছে, আমাৰ লগতে বিভিন্ন কলেজৰ লেকচাৰ আছে, লেকচাৰ হৈছে, মই নিজেই ৰঙিয়া ডিভিজনৰ চিফ টিকেট ইন্সপেক্টৰ অধিবক্তা, আমাৰ ন্যায়ালয়ৰ লখিমপুৰ ন্যায়ালয়ৰ অধিবক্তা, এজন মাধৱদেৱ কলেজৰ লেকচাৰ, সকলো আমাৰ ছাৰহঁতৰ আশীৰ্বাদ কৃপা দৃষ্টি আমাৰ ওপৰত থকাৰ কাৰণে আমি সকলো ক্ষেত্ৰতে জীৱনত আগুৱাই যাবলৈ একদম সক্ষম হৈছোঁ। ছাৰহঁতো আমাক পাই উৎফুল্লিত যে বোপাইহঁতো তহঁতি কি কৰিছ, কি কেনেকৈ আছ, শুনিয়ে চবেই ছাৰেও আচৰিত খাই গৈছে, তহঁতি ইমান ওপৰলৈ গুচি গ'লি। আগৰ শিক্ষক আৰু ষ্টুডেণ্টৰ মাজত ৰিলেশ্যনটো জানি বেলেগ আছিলে, আজিকালিৰ নিচিনা নহয়। আমি চাইকেলৰ পৰা নামি দিছিলোঁ আৰু আমাক এছাৰিৰেও বিদ্যা দিছিলে, মৰমো কৰিছিলে। আজিকালিতো ষ্টুডেণ্ট আৰু সেইটো নাই, ৰিলেশ্যনেই নাই। 26 বছৰৰ পিছত একেলগে লগ হৈ উৎফুল্লিত হৈ পৰিল উত্তৰ লখিমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 1997 বৰ্ষৰ সতীৰ্থসকল। গোড়াংগ